নমস্কাৰ বন্ধুসকল জেকে টেকনিক্যাল আসাম ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বহুতেই সুধি আছিল যে জিঅ' ফোন কেতিয়া আহিব, জিঅ' ফোন নেক্সট যেটো স্মাৰ্টফোন এই বজাৰত কেতিয়া আহিব। বহুতেই এই বিষয় লৈ পিনে জিঅ' ফোনৰ ওপৰত তেওঁলোকে বহুত ধৰণৰ নিউজ পাই আছিলে, বাতৰি কাগজ বা নিউজতো তেওঁলোকে শুনিবলৈ পাই আছিলে যে জিঅ' ফোন অতি সোনকালে বজাৰত মুকলি হ'ব। কিন্তু জিঅ' কোম্পানীৰ ফালৰ পৰা এনাউন্স কৰিছিলে যে 10 ছেপ্টেম্বৰত গণেশ চতুৰ্থীৰ দিনাখন জিঅ' ফোন লঞ্চ কৰিব। A testimony to a global technology giant and a national technology champion working together to make truly a breakthrough product that can be first introduced in India and then taken to the rest of the world. Jio Phone Next will be available in the market from the auspicious date of Ganesh Chaturthi, 10th September this year. And as you have come to expect from Jio, it is my promise that Jio Phone Next will be by far the most affordable smartphone, not just কিন্তু লাখ লাখ লোক অপেক্ষাত থাকিলে। কিন্তু যোৱাকালি 10 তাৰিখে যেটো জিঅ' ফোন তেওঁলোকে জিঅ' কোম্পানীৰ ফালৰ পৰা মুকেশ আম্বানীৰ ফালৰ পৰা বজাৰত উলিয়াব বুলি এটা তেওঁলোকে তাৰিখ ঘোষণা কৰিছিল। কিন্তু সেই তাৰিখত তেওঁলোকে উলিয়াব নোৱাৰিলে। ইয়াৰ কেইবাটাও কাৰণ থাকিব পাৰে। তেওঁলোকৰ জিঅ' ফোনৰ ওপৰত বহুত আৰু কিবা কিবি গৱেষণা চলি থাকে, গতিকে জিঅ' ফোনক আৰু কিবা আপডেট কৰিব পাৰি নেকি, আৰু কিছুমান টেকনিক্যাল কিছুমান কাম থাকি যায়। সেইবিলাক কামৰ কাৰণে তেওঁলোকে ডেটটো পিছুৱাই দিছে। আৰু আশা কৰোঁ অনাগত 2-3 মাহৰ ভিতৰত এই জিঅ' ফোন নেক্সট বজাৰত উপলব্ধ বুলি আমি আশা কৰিছোঁ। খুব সম্ভৱ দেৱালীত তেওঁলোকে হয়তো বজাৰত মুকলি কৰিব এই জিঅ' ফোন নেক্সট। আৰু যিসকলে জিঅ' ফোন আগতে যিবিলাক কিপেড ফোন ব্যৱহাৰ কৰিছিলে তেওঁলোকে জিঅ' ফোন নেক্সট যিটো স্মাৰ্টফোন হয়, ইয়াত বহুতখিনি ফেচিলিটি আছে। সেই ফেচিলিটিৰ বাবে বহুতে গ্ৰাহকে জিঅ' ফোন নেক্সট ক্ৰয় কৰিব বুলি আশা কৰিছোঁ। আজিলৈ ইমানতে ভিডিঅ'টো সামৰিছোঁ। যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। লগতে কাষতে থকা ঘণ্টা বুটামটো দবাই অল অপশ্যনটো টিপি দিব। তেতিয়া নতুন নতুন ভিডিঅ' আপোনালোকে আপডেট পাই থাকিব। আজিলৈ এৰিছোঁ, বাই বাই।